সমগ্র রাজ্যবাসীকে উদ্বিগ্ন করে তোলা খবর যে রমেন বড়ুয়ার সন্ধান এতিয়াও লাভ করা হওয়া নাই। সাংস্কৃতিক জগত অসমবাসী রাইজর মাজত এই ঘটনাক যথেষ্ট এই মুহূর্ত উদ্বিগ্নতা তথা উৎসুকতা দেখিলে পোৱা হৈছে। কোট গোল রমেন বড়ুয়া, রমেন বড়ুয়া সুস্থ হয়ে আছে নে নাই, রমেন বড়ুয়া সুকলমে উদ্ধার করবা যাবনে নাই ইত্যাদি বিভিন্ন প্রশ্ন সকলের মনত। উদ্ধার অভিযান বর্তমান জোরদার গতিত চলি আছে ব্রহ্মপুত্রর পারত। উদ্ধার অভিযান স্থলীর পর আমার সাংবাদিক বীরিঞ্চি কুমার ডেকার সঙ্গে পুনের সংযুক্ত হয়েছো বীরিঞ্চি। নিশ্চয় জনতা, যে নিশ্চয় অতি দুঃখের খবর যে আসলে কালি দিনটো প্রায় 20 ঘন্টা উকলি গেছে যে বিশিষ্ট সংগীত পরিচালক রমেন বড়ুয়া কোনো ধরনের সন্ধান এই মুহূর্তলৈকে লাভ করা নাই। আর ব্রহ্মপুত্রত আসলে পড়ার একটা আশঙ্কা করে এই মুহূর্তত অভিযান যেহেতু চলি আছে, যে দুবারোর একটা দল যেহেতু ইয়াত নামিছে, যে এই স্থানত যেহেতু জোতার খোঁজ পোৱা কথা কৈছিল বা মোবাইলের শেষ লোকেশন আসলে পোৱা কথা কৈছিল, কিন্তু সেই সকলোখিনি আট ধরে এই মুহূর্তত দুবারোর একটা দলে যেহেতু অভিযান ইয়াত চলাই আছে আর দেখা পাচ্ছে, কিন্তু কোনো ধরনের কিন্তু এই মুহূর্তে সন্ধান লাভ করা নাই। সকলে সমগ্র অসমবাসী আসলে এই মুহূর্তে আশা করছে যে রমেন বড়ুয়া সুস্থ শরীরে ঘরে উভতি আহক। কালি যেটা পুয়ার ভাগত ওলাই গৈছিল এজোর শুভ্র বগা ড্রেস আসলে চোলা পরিধান করে, এজোর জোতা পরিধান করে গণেশ আসলে যে গণেশ মন্দির আছে সেই গণেশ মন্দিরের দিকত আহিছিল, আহি বজারের একটা সাইডত আহিছিল দুই এজন ব্যক্তিক লগ পাইছিল। তারপরপরা কোনো ধরনের আসলে সন্ধান লাভ করা নাই। পরিয়াল লোকে হোক বা আরক্ষী লোকে, নিশারপর আসলে আরক্ষী অভিযান চলাইছে, আরক্ষী আয়ুক্তগুলি নিজে তদারক করেছে রমেন বড়ুয়া সন্ধানহীন সম্পর্কত, যেহেতু মুখ্যমন্ত্রীগুলিকে নির্দেশ দিছে যে কোনো ধরনের যাতে সুরুঙা থাকি না যায় সেই অভিযানত। আর দেখা পাইছে শিল্পী জুবিন গার্গেও আসলে নিশার বহু দেরিলকে আরক্ষীর সহযোগিতা করেছে যাতে সুকলমে এগারী রমেন বড়ুয়াক যাতে উদ্ধার করবেন বা রমেন বড়ুয়া যাতে ঘরে উভতি আয়। কিন্তু এই মুহূর্তলৈকে কোনো ধরনের কিন্তু সংকুত লাভ করা নাছিল। কিহর ব্রহ্মপুত্রর ইমান দাঁতিলৈকে আহিল, কি উদ্দেশ্য আসলে ইয়ালে আহিছিল সেই কথা কিন্তু এটাও সকলের একটা সপোনের অগোচর কথা যে ব্রহ্মপুত্রর পাৰলৈ আসলে কোনো দিনে নাহে, কিন্তু কিয় আহিছে সেইটোক লৈ দাদা আপনার কেটা পর্যায়ত আসলে অভিযান চলে? পুয়ার ভাগত আপনাদের রাবার বুটি চলে, এটা দুবারও নামিছে, কেন ধরনের পর্যায় কিনা কেন ধরনের? আমার বিভিন্ন ধরনের পর্যায় আছে, যেনে তলত গোল তলত চা হল এই অঞ্চলটো, তারপর আমার লাইন রেস্কিউ করা হয়, মানুষ নামি পেলায়ও রেস্কিউ করা হয়, বিভিন্ন ধরনের পদ্ধতি আছে চলাই থাকা হয়েছে অভিযান। এটা দুবারও কেজন নামিছে আপনার? দুবারও বর্তমান দুজন, দুজন বর্তমান দুবারও তলত আছে। মানে আপনাদের কেবল এই যে ভরির মানে জোতার খোঁজ পাইছিল বা সেইটার ভিত্তিতে আপনাদের অভিযান এই অঞ্চল পড়ে আছে? ও তেনেকে বলে কব লাগবে, এটা সন্দেহে করা হয়েছে ধরো এই লোকেশনটো দেখা পড়ার পিছন। কিন্তু ব্রহ্মপুত্রর যথেষ্ট কারেন্ট থাকে, বহুত খুঁত আছে, সমস্যা হব আপনার? সমস্যা আছে, যথেষ্ট সমস্যা আছে সেই আর সুতত হোক মানুষ এজন পড়ে যাওয়ার আশঙ্কা করে বিচরাটা যথেষ্ট সমস্যা, যথেষ্ট সমস্যা। এক্সেক্ট লোকেশনত বস্তুটো পোৱা নহয় বডিটো, যদি ইয়াতে পড়েছে হয়তো ইয়াত না থাকিবও পারে, সুতর হয় ডাঙর একটা এরিয়া কভার করে লবলগা হয়। আপনার আরো মানুষের প্রয়োজন হব নাকি বিয়লির ভাগলে যদি কোনো ধরনের এনেকা একো সম্ভেদ না পায়? ও এটো বিয়লির ভাগতে পড়া যাব নিশ্চয়ক। এই মুহূর্তে যেহেতু অভিযান চলাই আছে, তিনিটা চারিটা পর্যায়ে অভিযান চলাব, যে প্রথম ইয়ারপরা শরাইঘাট ব্রিজলকে রাবার বুট দি পারে পারে ব্রহ্মপুত্র পারে পারে অভিযান চলালে। এই মুহূর্তে দুবার আসলে ব্রহ্মপুত্র গভীরতাত গিয়ে আসলে অভিযান চলাই আছে যে কিবা সম্ভেদ পায় নাকি, কিন্তু কোনো ধরনের কিন্তু এই মুহূর্তলৈকে সম্ভেদ পোৱা নাই। আর দেখা পাওয়া গেছে এই সময় আসলে যিমান পার হয়ে গেছে সিমান আসলে ঘর পরিয়ালের লোক বা গুণমুগ্ধ যথেষ্ট উদ্বিগ্নতার আসলে সময় পার হয়েছে, কলে গেল কিয় ওলাই আসছিল সেই সময়সার আসলে বহুদিন ধরে যেহেতু অসুস্থ হয়ে আছে, অসুস্থ এজন ব্যক্তি কত গোল কিনা কথা পাহরি হয়তো এই স্থানলে আসছিল, কিন্তু উভতি আর বেলেগ একটা স্থানলে গুছি গেছে নাকি? গতি ক্ষেত্রে জিয়ারিয়ে যেহেতু একটা সোশ্যাল মিডিয়াতে পোস্ট করেছে, দুটাক নম্বর মুক্তি করেছে যে কোনোবাই যদি আসলে সম্ভেদ পায় বা দেখে এই ব্যক্তিগী পরিয়ালের লোক বা আরক্ষীর লোক সহযোগ জনক এই রমেন বড়ুয়ার বিষয়ে, এগারী শিল্পী যী শিল্পী আসলে চলচ্চিত্র জগতলে যথেষ্ট বরঙণি অবদান আছে, যে বিভিন্ন ধরনের কালজয়ী গীত রচনা করে থাকে, গতি সেইগারী ব্যক্তি
কেনেধৰণে হঠাৎ সন্ধানহীন হোৱা কাৰ্য কিন্তু কোনোৱে সহজভাৱে লোৱা নাই, সেই আৰক্ষীৰ লোকেই হওক বা যিসকল তেওঁৰ গুণমুগ্ধ তেওঁ কোনোৱে আচলতে সহজভাৱে লোৱা নাই। গতিকে এই মুহূৰ্তত যি আৰক্ষী আয়ুক্তগৰাকীক সমগ্ৰ অভিযানৰ আচলতে দায়িত্ব দিয়া হৈছে যে তেওঁক যাতে কোনো সন্ধানহীন সম্পৰ্কত যিধৰণে আচলতে অভিযান চলাব পাৰি সেয়া ব্ৰহ্মপুত্ৰতে হওক বা অন্য বিভিন্ন স্থানত তেওঁৰ মোবাইল লোকেশ্যন ট্ৰেক কৰি বা মোবাইল ছুইচ অফ, কিন্তু তেওঁ সেই শেষ মুহূৰ্তত তেওঁ ক'ত ক'ত আছিল কেনেধৰণে হ'ব পাৰে এই মুহূৰ্তত দেখিছে যে দুবাৰো এটা দল এই মুহূৰ্তত এনেধৰণে অভিযান চলাই আছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সংসূত্ৰ লাভ কৰা নাই। আৰু এখন যিহেতু NDRFৰ এখন ৰাবাৰ বুট এই মুহূৰ্তত আহি এই স্থানত উপস্থিত হৈছে, সেয়া NDRFৰ এখন ৰাবাৰ বুট এয়া পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখিছে যে SDRFক সহায় কৰাৰ উদ্দেশ্যে NDRFৰ এই মুহূৰ্তত এই দলটো আহিছে যে যিহেতু সকলোফালে কোনো ধৰণৰ অভিযানত যাতে কোনো ধৰণৰ যাতে ত্ৰুটি ৰখি যাব নোৱাৰে তাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু নিৰ্দেশ দিছে, গতিকে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ ভিত্তিত পুৱাৰে পৰা এনেধৰণৰ এটা অভিযান চলি আছে। গতিকে সকলোৱে এই মুহূৰ্তত আশা কৰিছে ব্ৰহ্মপুত্ৰত এই মুহূৰ্তত যথেষ্ট সোঁত আছে, বাৰিষাৰ দিন গতিকে যথেষ্ট সোঁত আছে, যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল, কিন্তু সেই সমস্যাৰ মাজেদিও যাতে এইগৰাকী স্বনামধন্য শিল্পী যাতে কিবা সম্ভেদ লাভ কৰে, কিন্তু সকলোৱে আশা কৰিছে যাতে কোনো ধৰণৰ এটা যাতে দুঃসংবাদ যাতে কাৰো বাবে নাহক, যাতে ৰমেন বৰুৱা সুশৰীৰে আচলতে আমাৰ মাজলৈ উভতি সেইটো সকলোৱে আশা কৰিছে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ তেওঁৰ সুসূত্ৰ লাভ কৰা নাই। এয়া NDRFৰ এটা দল এই মুহূৰ্তত আহি উপস্থিত হৈছে, তেওঁলোকে সেই সকলোখিনি কথা বুজ লৈছে যে কেনেধৰণে এই লোকজন ইয়ালৈ আহিছিল, কোনখিনি জেগাত পৰাৰ সম্ভাৱনা আছে বা কোনখিনি জেগালৈকে তেওঁ ভৰিৰ খোজ জোতাৰ খোজ পাইছিল মোবাইল লোকে, সেই সকলোখিনি কথা তেওঁলোকে বুজ লৈছে। ইয়াৰ পাছত তেওঁলোকে অভিযান চলাব, SDRF NDRF সমানে তেওঁলোকে ইয়াত ব্ৰহ্মপুত্ৰত অভিযান চলাব শৰাইঘাট দলঙৰ সেইখিনি অঞ্চললৈকে। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাৰ দৰে এগৰাকী স্বনামধন্য শিল্পী এনেধৰণে আকস্মিক নিখোজ হোৱা ঘটনাই কিন্তু সকলোকে আশ্চৰ্যচকিত কৰি তুলিছে। আৰু স্বাভাৱিকতে এটা সদা ব্যস্ত স্থান উজান বজাৰে হওক, লতাশিলে হওক, কছাৰীঘাট বজাৰে হওক বা গুৱাহাটী হাইকোৰ্টৰ চৌহদে হওক, সকলোতে গিজ গিজাই থাকে মানুহেৰে। তেনে সময়ত এগৰাকী স্বনামধন্য সংগীত পৰিচালক কেনেদৰে ব্ৰহ্মপুত্ৰৰ পাৰ পালেগৈ বা ব্ৰহ্মপুত্ৰত পৰিল সেই বিষয়সমূহ এতিয়া ৰহস্যৰ মাজত। আনুমানিক সন্দেহবশতঃ এই অভিযান চলাই থকা হৈছে, সকলোৱে আশা কৰিছে যাতে সুস্থ শৰীৰেৰে ৰমেন বৰুৱাক উদ্ধাৰ কৰিব পৰা যায়। আমি উদ্ধাৰ অভিযানৰ প্ৰতিটো আপডেট বিৰিঞ্চি আপোনাৰ জৰিয়তে জনাই যাম। দৰ্শকসকলক এটা খন্তেক বাণিজ্যিক বিৰতিৰ সময়। লোকেল এজনক মানে কণ্টেক্ট কৰিলে, তেতিয়া তেওঁ এখন এম্বুলেঞ্চ দি আমাক হোষ্টেলৰ পৰা উলিয়াই আনিছে। পরিস্থিতি শান্ত হলে বাংলাদেশলৈ উভতি গৈ আধৰুৱা পঢ়াশুনা সম্পূৰ্ণ কৰাৰ আশা কৰিছে ছাত্ৰ ছাত্ৰীসকলে। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থইষ্ট। এৰা ধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী, বিৰোধী বিভাজিত হলেই লাভ হব বিজেপিৰ। অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণ জ্যোতি গগৈ। এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈৰ। গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব, এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ। পাঁচ সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এতিয়াতো শুনক, কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে, চবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে, সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব, সেইখিনিতো আৰু বেয়া পাই লাভ নাই। গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে, আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ। ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ পাঁচ সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিবুল হুছেইনৰ। কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও কৈছিল যদি কংগ্ৰেছে পাঁচ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব পাঁচ সমষ্টিত প্ৰাৰ্থী। ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম। আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ, কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে
কংগ্রেসৰ যেটো উপদ্রব দেখা গৈছে এতিয়াতো আমাৰ কর্মীবিলাকে একদম স্পষ্টকে কৈ দিছে যে নাই আমাৰ গোটেই আমাৰ যিমানবিলাক উপনির্বাচন হ'ব উপনির্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেন্ডিডেট দিব লাগে। দুই নেতাৰ বাগযুদ্ধৰ মাজত এবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণ জ্যোতি গগৈ। বাদ বিবাদ অৰিয়া অৰি আমাৰ লক্ষ্য নহয়, লক্ষ্য আমাৰ 2026। সেয়ে 2026ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণ জ্যোতি গগৈয়ে। ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰ, অহংকাৰী পতনৰ মূল বুলি নীতিপাঠ দিলে ভূপেন অখিলক। এৰা ধৰা আৰু বুজা পৰা এইটোৰ যোগেদিয়ে নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি। আমি অহংকাৰ কৰিলে পতন হ'ব, যোনেই নকৰোঁ লাগিলে। বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয় তাৰে শক্তিশালী ৰণকৌশল প্ৰস্তুত কৰাৰ আহ্বান লুৰিণ জ্যোতি গগৈৰ, অন্যথা সম্ভৱ নহয় বিৰোধীৰ জয়। 2021ৰ নিৰ্বাচনৰ পৰা অভিজ্ঞতা গ্ৰহণৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু কপিল গগৈক। পিছে তথাকথিত বিৰোধী ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। বাজেট 2024 আৰু এই বাজেটক লৈ এই মুহূৰ্তত সমগ্ৰ দেশবাসীৰ জল্পনা কল্পনা তুংগত। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল। বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব। 11 বজাত পাঠ কৰিব বাজেট ভাষণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট। নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰো অভিলেখ ভংগ কৰিব। ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু 1খন অন্তৱৰ্তীকালীন বাজেট দাখিল কৰিছিল। একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5বাৰকৈ বাজেট দাখিল কৰিছিল। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৱৰ্তীকালীন বাজেট দাখিল কৰিছিল। সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্ট পৰ্যন্ত চলিব। সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিছে। লগতে কৈছে এইখন বাজেটেই 5 বছৰীয়া কাৰ্যকালৰ দিক নিৰ্দেশনা কৰিব। এই বাজেটেই বিকশিত ভাৰতৰ সপোনৰ ভেটিও নিৰ্মাণ কৰিব। प्रधानमंत्री जी का जो मंत्र है सबका साथ सबका विकास, और जिस प्रकार से आपने देखा होगा कि सदैव बजट राष्ट्रहित में आता है, उसी प्रकार से ये भी बजट आएगा। मोदी जी का बजट सबका साथ सबका विकास के मंत्र से आता है, निश्चित तौर पर उसके आधार पर बजट। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ 11 বজাত বাজেট ভাষণ পাঠ কৰিব। ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে অধিৱেশনৰ। সমগ্ৰ দেশবাসী এই বাজেটক লৈ এই মুহূৰ্তত যথেষ্ট আশাৰে বাট চাই আছে। সৰ্বসাধাৰণ ৰাইজৰ কি ধৰণৰ সকাহ হয়, কাক কেনেকুৱা ধৰণৰ সকাহ প্ৰদান কৰে, আয়কৰৰ পৰা আৰম্ভ কৰি মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত এই বাজেটে কি কি আশাৰ বতৰা লৈ আহে, তাৰ বাবে সকলোৱে অপেক্ষা কৰি আছে। এয়া বাজেট প্ৰদৰ্শন কৰা হৈছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট। 8 মাহৰ বাবে এই পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। জিঅ'ৰ গ্ৰাহকলৈ সুখবৰ। পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন। কিছুদিন পূৰ্বে 999 প্লেনৰ সলনি অনা হৈছিল 1199 টকাৰ প্লেন। বৰ্তমান 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই। পূৰ্বৰ তুলনাত 999 টকাত দিয়া হৈছে অধিক ভেলিডিটি।
আমি পুনৰবাৰ জনাইছো জিঅ'ৰ গ্ৰাহকৰ বাবে এই সুখবৰ। পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন। কিছুদিন পূৰ্বে 999 টকাৰ প্লেনৰ সলনি অনা হৈছিল 1199 টকাৰ প্লেন, আৰু বৰ্তমান 200 টকা হ্ৰাস কৰা হৈছে। 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই। অৱশ্যে পূৰ্বৰ তুলনাত 999 টকাত এইবাৰ দিয়া হৈছে অধিক ভেলিডিটি। লাইভ আৰত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। লুৰিণজ্যোতি গগৈয়ে আগবঢ়োৱা এনে পৰামৰ্শ এতিয়া গ্ৰহণ কৰিবনে ভূপেন বৰা বা অখিল গগৈয়ে? গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে বাধ্যতামূলক হ'ব পেন। পেন হ'ব শিক্ষাৰ্থীৰ এটা অন্যতম একাউণ্ট নম্বৰ, যি নম্বৰত সঞ্চিত হ'ব শিক্ষাৰ্থীৰ সকলো প্ৰমাণ পত্ৰ। ডিজিটেল যোগে সঞ্চিত হ'ব প্ৰতিগৰাকী শিক্ষাৰ্থীৰ প্ৰমাণ পত্ৰ। অনলাইন অফলাইন সকলো পাঠ্যক্ৰমৰ প্ৰমাণ পত্ৰ থাকিব পেনত। ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ সামগ্ৰিক বিকাশৰ আন এক পদক্ষেপ ৰাজ্যৰ শিক্ষা বিভাগৰ। ৰাজ্যৰ শিক্ষাৰ্থীৰ গুণগত মান নিৰূপণৰ লক্ষ্যৰে শিক্ষা বিভাগৰ পেন, চমুকৈ পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ। অচিৰেই ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষাৰ্থীক প্ৰদান কৰা হ'ব এই একাউণ্ট নাম্বাৰ। আৰু এই পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰৰ লগত মই আজি এই কথাটো চিন্তা কৰিছোঁ যে একাডেমিক বেংক অৱ ক্ৰেডিট সদৃশ এটা ছাত্ৰ ছাত্ৰীসকলৰ একাউণ্ট থাকিব, য'ত স্বীকৃতিপ্ৰাপ্ত তেওঁলোকৰ যিখিনি চাৰ্টিফিকেট বা সফলতা বা ক্ৰেডিট তেওঁলোকে লাভ কৰে সেইখিনি যাতে সঞ্চিত কৰি ৰাখিব পৰা যায়। অৰ্থাৎ তেখেতৰ কেৱল কাগজৰ চাৰ্টিফিকেট নহয়, এখন ডিজিটেল ডকুমেণ্ট যাতে একাউণ্টত সঞ্চিত হৈ থাকে তাৰ ব্যৱস্থা আমি শিক্ষা হেতুতে কৰিম। বিদ্যালয়ত নামভৰ্তিৰ লগে লগে প্ৰতিগৰাকী শিক্ষাৰ্থীকে দিয়া হ'ব একো একোটা পাৰ্মানেণ্ট এডুকেশ্যন নাম্বাৰ, যিটো নম্বৰত সকলো তথ্য, সকলো সুবিধা, সকলো প্ৰমাণ সন্নিৱিষ্ট থাকিব। য'ত ইয়াৰ পূৰ্বে উচ্চ শিক্ষাৰ ক্ষেত্ৰত শিক্ষা বিভাগে প্ৰদান কৰিছিল বিশেষ একাউণ্ট নম্বৰ, চমুকৈ বেংক অৱ ক্ৰেডিট। কিন্তু এইবাৰ ৰাজ্যৰ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ সকলো শিক্ষাৰ্থীকে দিয়া হ'ব পেন। আমি ক্লাছ ওৱানৰ পৰা টুৱেলভলৈকে সামৰি ল'ম। আজি আইডিয়াটো সৃষ্টি হৈছে আৰু সকলোৱে কৈছে এইটো ভাল আইডিয়া, গতিকে খুব সোনকালে আমি ইয়াক কাৰ্যকৰী কৰিম। আধুনিক শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত এয়া এক নতুন মান হ'ব বুলি দাবী কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ইপিনে ৰাজ্যৰ শিক্ষা খণ্ডত ব্যৱহাৰ কৰা শিক্ষা সেতু এপছক লৈ সময়ে সময়ে বিভিন্নজনৰ অভিযোগ। এনে অভিযোগ নিষ্পত্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে গঠন কৰিছে এখন অভিযোগ দাখিলকাৰী সমিতি, যি সমিতিত এতিয়াৰে পৰা শিক্ষক, অভিভাৱক অথবা যিকোনো ক্ষেত্ৰৰ লোকে দাখিল কৰিব পাৰিব অভিযোগ। আজিৰে পৰা এই প্ৰক্ৰিয়া আৰম্ভ হোৱা বুলি দাবী শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ। আজিৰ পৰা কমিটিয়ে কাম আৰম্ভ কৰিছে, পেপাৰত বিজ্ঞাপন ওলাইছে, এটা কিউ আৰ কোড দিয়া হৈছে, কিউ আৰ কোড দিলে তেওঁলোকে ৱেবছাইটত যাব পাৰিব, তাত তেওঁলোকে নিজৰ অভিযোগখিনি লিপিবদ্ধ কৰিব। এক আগষ্টৰ পৰা 15 আগষ্টলৈ অমৃত বৃক্ষ আন্দোলনৰ বাবে সাজু হৈছে বন বিভাগ। সমগ্ৰ অসমতে বিতৰণ কৰিব 4 কোটি গছপুলি। কামৰূপ মহানগৰ জিলাৰ অধীনত বিতৰণ কৰিব 4 লাখ গছপুলি। বন বিভাগৰ নাৰ্চাৰীৰ পৰা গছপুলি আনি জমা কৰিব 5টা স্থানত। বশিষ্ঠ, পোনাপুৰ, চন্দ্ৰপুৰ, ফৰেষ্ট স্কুল আৰু জালুকবাৰীত জমা কৰা হ'ব গছপুলিসমূহ। আৰু তাৰ পৰাই কামৰূপ মেট্ৰ'ৰ 26টা কাৰ্যালয়লৈ প্ৰেৰণ কৰা হ'ব গছপুলিসমূহ। তাৰ পৰাই মহানগৰবাসীক বিতৰণ কৰিব গছৰ পুলি। মহানগৰবাসীয়ে ফোন কৰিলে বন বিভাগে ঘৰে ঘৰে যোগান ধৰিব গছৰ পুলি। টোটেল 5টা ষ্টকিং পইণ্ট ৰাখিছোঁ। চ' ষ্টকিং পইণ্টকেইটা আমাৰ বশিষ্ঠ, জালুকবাৰী, সোণাপুৰ আৰু ফৰেষ্ট স্কুল আৰু চন্দ্ৰপুৰত হ'ব। চ' এই 5টা ষ্টকিং পইণ্টত আমাৰ প্ৰায় আমাৰ ডিষ্ট্ৰিবিউশ্যন টাৰ্গেটটো কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টত প্ৰায় 4 লাখ। আৰু এই 4 লাখ বুলি আমি ষ্টকিং পইণ্টৰ পৰা এপ্ৰক্সিমেটলি 26টা ডিষ্ট্ৰিবিউশ্যন পইণ্টলৈ উলিয়াই দিম। আৰু সেই ডিষ্ট্ৰিবিউশ্যন পইণ্টৰ পৰা ৰাইজে ল'ব পাৰিব, অৰ্গেনাইজেশ্যনছবিলাকে ল'ব পাৰিব।
তিনিচুকীয়াৰ লংচোৱাল স্থিত শিক্ষা দা গুৰুকুলত ভয়ংকৰ অগ্নিকাণ্ড। বিদ্যালয়খনৰ ওপৰ মহলাৰ ছাত্ৰাবাসত সংঘটিত হয় অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। অগ্নি নিৰ্পাপক বাহিনীয়ে জুই নুমুৱাৰ চেষ্টা চলায়। বিদ্যালয়ৰ গ্ৰীষ্মকালীন বন্ধৰ বাবে ছাত্ৰসকল ঘৰলৈ যোৱাত ছাত্ৰাবাসটো বন্ধ ৰখা হৈছিল। ৰহস্যজনকভাৱে হঠাৎ জুই লাগে ছাত্ৰাবাসটোত। মানে এতিয়া কেনেকৈ মই লিখিব পৰা লাগিব পাৰে নাই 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 মানে ছাত্ৰী ছাত্ৰী আছিলে নাই তোমাক ছুটিয়ে চলি আছে ন এতিয়া ছুটি আছে কোনো একো না কোনো নাছিলে বোধহয় শ্বৰ্ট চাৰ্কিট হ'ব পাৰে তেনেকৈ লাগে দেখিবতো সম্পূৰ্ণভাৱে তৃতীয় মহলাটো আপোনাৰ আগৰি ধৰিছে জুইটি কচু হয়তো বহুত ক্ষয়ক্ষতি হ'ব কাৰণ দেখিছোঁ আমি ইয়াত এ চি আছে হয়তো বহুত আচবাব থাকিব পাৰে